আধুনিকীকৰণ বৰ্তমান যুগৰ সহজাত বৈশিষ্ট্য। সকলো দিশতেই আধুনিকীকৰণ সহজলভ্য। এই ক্ষেত্ৰত বাদ পৰি ৰোৱা নাই কৃষিখণ্ডও। মাটি চহোৱাৰ পৰা আৰম্ভ কৰি জলসিঞ্চন সকলো ক্ষেত্ৰতেই আধুনিক মেচিনে কৃষিক্ষেত্ৰৰ জটিল আৰু হাড় ভঙা কামবোৰ সহজ কৰি তুলিছে। বৰ্তমানে অৰ্থনৈতিক পৰিপ্ৰেক্ষিতত নিবনুৱা সমস্যা ভয়াৱহ হৈ পৰাৰ নৱপ্ৰজন্মই কৃষিক্ষেত্ৰত মনোনিৱেশ কৰাটো সময়োপযোগী বিষয় হৈ পৰিছে। যিহেতুকে ব্যৱসায় বাণিজ্যৰ পৰা আৰম্ভ কৰি চাকৰিৰ ক্ষেত্ৰখনত মন্দাৱস্থাই কুঠাৰঘাত কৰিছে, তেনে অৱস্থাত স্বাৱলম্বনৰ বাবে যুৱচামে কৃষিখণ্ডৰ প্ৰতিও আগ্ৰহিত হ'ব লাগিব। কিন্তু আজিৰ যুৱচামৰ জীৱনশৈলী আধুনিক টেকন'লজিৰে আগুৰি আছে, সেয়েহে কৃষিখণ্ডৰ আধুনিকীকৰণ অবিহনে যুৱচামক ইয়াৰ প্ৰতি আকৰ্ষণ কৰাটো প্ৰায় অসম্ভৱ। সেয়েহে কৃষিৰ আধুনিকীকৰণ এক সময়ৰ আহ্বান। আজি আমি কৃষিকাৰ্যৰ শস্য কাটিবৰ বাবে ব্যৱহাৰ কৰা হাৰ্ভেষ্টিং বা ৰিপাৰ মেচিনৰ ব্যৱহাৰ চাওঁ আহক। এই শস্য চপোৱা মেচিনবোৰ পেট্ৰল আৰু ডিজেল চালিত অতি কাৰ্যক্ষম আৰু শক্তিশালী মেচিন। এই মেচিনে কেইবাদিন ধৰি চলা শস্য কটা কাম মাত্ৰ দিনটোৰ ভিতৰতে শেষ কৰিব পাৰে। এই মেচিন মাত্ৰ এজন ব্যক্তিৰ দ্বাৰা চলাই কেইবাবিঘা মাটি অকলেই হাৰ্ভেষ্টিং কৰিব পাৰি। এই মেচিনত সংলগ্ন ব্লেড উন্নত টেকন'লজিৰ অৱদান, যাৰ সহায়ত ভিন ভিন মডেল অনুসৰি 5-6 ফুট পৰ্যন্ত ওখ শস্য অনায়াসে কাটিব পাৰি। অৱশ্যে এই মেচিনৰ বিনিয়োগৰ পৰিমাণ হ'ব প্ৰায় 1-1.5 লাখ টকা পৰ্যন্ত, কিন্তু ইয়াক ডাঙৰ পৰ্যায়ত খেতি কৰা কৃষকে ক্ৰয় কৰি এককালীন বিনিয়োগ কৰি দীৰ্ঘ সময়লৈকে লাভ উপাৰ্জন কৰিব পাৰিব। তদুপৰি নিজৰ লগতে আনৰ পথাৰত ভাড়ালৈ হাৰ্ভেষ্টিং কাৰ্য কৰি উপাৰ্জনৰ পথ মুকলি কৰিব পাৰি। আজিৰ আমাৰ ভিডিঅ' সম্পৰ্কত সকলো তথ্য আগবঢ়ালে HVF এজেঞ্চি। HVF এজেঞ্চি হৈছে অসমৰ কৃষি বিপণনৰ অগ্ৰণী প্ৰতিষ্ঠান, য'ত কৃষিৰ লগত জড়িত সকলো যন্ত্ৰপাতি কৃষকৰ বাবে উপলব্ধ। HVF এজেঞ্চিৰ বিপণী ডিব্ৰুগড়, মৰাণ, মাজুলী আৰু গুৱাহাটীত অৱস্থিত। যোগাযোগৰ নম্বৰ 9435132807 আৰু 9954425780। HVF এজেঞ্চিৰ সমূহ ডিটেইলছ অনুগ্ৰহ কৰি ডেছক্ৰিপশ্যনত চাই লওক। Yeah.